ভি ওয়ান ওয়েলকাম বেক টু মাই ইউটিউব চ্যানেল নমস্কার সকলকে মূর ইউটিউব অন্য একটি ভিডিও লো আপন স্বাগতম জানাইছো আজি ফ্ৰাইডে হয় আজি মই অফিচ অফ লৈছোঁ কাৰণ আজি আমাৰ ঘৰলৈ আলহী আহিব আৰু সেইকাৰণে ভাবিলোঁ আজি মই অফিচ নাযাওঁ আৰু মোৰ গাটোও ভাল নহয় চৰ্দি লাগিছে সেইকাৰণে আজি ঘৰতে আছোঁ চ' আজিৰ দিনটো কি কি কৰিম সেই সকলোখিনি মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম চ' আগলৈ ভিডিঅ'টো চাই থাকিব মৰ্ণিং শুই উঠি জল্ডা জল্দি মোৰ যিখিনি কাম আছিলে সেইখিনি কৰি ল'লোঁ আৰু আজি আমাৰ কাম কৰা বাইদেউগৰাকী আহিব নোৱাৰোঁ বুলি ক'লে সেইকাৰণে ঘৰৰ প্ৰায়খিনি কাম নিজে কৰিবলগা হৈছিলে আৰু চবেই আচলতে নিজৰ নিজৰ কামখিনি কৰি থাকে এফালে মায়েও নিজৰ কামখিনি কৰি আছে আৰু এফালে মই চাফাইত লাগি দিছোঁ ইফালে চিম্পীয়েও গৈ কিটচেনত সৰু সুৰাকে কিবাকিবি এটা কৰি হেল্প কৰি দিয়ে আৰু তাই থকাৰ পৰা সঁচাকৈ বহুতখিনি হেল্প পাইছোঁ আমি আৰু বেছিদিন নাথাকিব চাগৈ যাবগৈ বেয়াই লাগিব তেতিয়া গ'লেগৈ এতিয়া আমি তিনিজনীয়ে মিলি পেলাই সকলোখিনি কৰি থাকোঁ দিয়কচোন আৰু ঘৰত যিমানেই মেম্বাৰ বেছি হয় সিমানেই থাকি ভাল লাগে এয়া মই মোৰ ৰুম পূৰা চফা কৰি মেলি আজৰি কাৰণ আলহী আহিব যেতিয়া অকণমানটো ভালকৈ ৰাখিবই লাগিব ঘৰখন আৰু সকলোখিনি কাম কৰিয়ে সি পেলাই মই গৰম পানী এগিলাচ খাই লৈছোঁ ৰাতিপুৱা সদায় শুই উঠি মই গৰম পানী এগিলাচ খাওঁৱেই আগতে কিন্তু নাখাইছিলোঁ দেই মই এতিয়া বিয়াৰ পিছৰ পৰাহে খাব লৈছোঁ কাৰণ মোৰ হাজবেণ্ডৰ ষ্ট্ৰিক্টলি অৰ্ডাৰ মৰ্ণিং শুই উঠি কালি পেটত গৰম পানী খাবা চ' তেখেতৰ আজ্ঞা পালন কৰিয়েই মই আজিকালি সদায় খাওঁ আৰু নাখালে ভালো নালাগে গা ধুই পেলাই লওঁ স্কিন একো নাই আচলতে মৰ্ণিং মই ট'নাৰ মইশ্বৰাইজাৰ আৰু যদি মই কেনেবাকৈ বাহিৰত ওলাই যাওঁ বা অফিচ যাওঁ তেতিয়া মই ছানস্ক্ৰীণ ইউজ কৰোঁ এনে বেলেগ একো মই মৰ্ণিং হিচাপত ইউজ নকৰোঁ বাৰু মুখত ডেইলি এইকেইটাই খালি মই ইউজ কৰোঁ স্কিনটো যাতে ড্ৰাই হৈ নাযায় কাৰণ মই আপোনালোকৰ আগতেও কৈছিলোঁ মোৰ স্কিনটো বহুত ড্ৰাই আছিলে আগতে আৰু এতিয়া সেই ড্ৰাইনেছ কমিছে বাৰু মই এই প্ৰডাক্টকেইটা ইউজ কৰি থকাৰ পৰা আৰু যিসকলে মোৰ স্কিন কেয়াৰ ভিডিঅ' চাইছে আগতে তেওঁলোকে গম পাব এইখিনি কিন্তু বহুত মানে ভাল প্ৰডাক্ট হয় ড্ৰাই স্কিনৰ কাৰণে আপোনালোকৰ যদি স্কিনটো ড্ৰাই হয় আপোনালোকে চিয়'ৰ এই প্ৰডাক্টখিনি ইউজ কৰিব মই এই প্ৰডাক্টকেইটা ইউজ কৰিবৰ কাৰণে ছাজেষ্ট কৰিম আৰু মোৰ ঠাণ্ডা দিন বা গৰম দিন বুলি নহয় মই বডী লুচন সদায় ইউজ কৰোঁ কাৰণ মোৰ স্কিনটোৱে ড্ৰাই হয় ইউজ নকৰিলে ভাল নালাগে সেইকাৰণে মই সদায় বডি লুচন ইউজ কৰোঁ গৰম হ'লেও টো চাগে ধৰিব পাৰিছে পূৰা ভাগা ভাগা হৈছে চৰ্দি লাগিছে যাওঁ ব্ৰেকফাষ্ট কৰি লওঁ লেটেই হৈ গ'ল দহটাই বাজি গ'ল আকৌ ব্ৰেকফাষ্ট কৰি লাঞ্চৰ কাৰণে প্ৰিপেৰেশ্যন কৰিবলৈ হ'ব কাৰণ আজি আলহী আহি আছে কোন আহি আছে মই দেখাই আছোঁ এয়া লৰালৰিকৈ গৈ পেলাই লাঞ্চ কৰি লৈছোঁ বেছি একো খোৱা নাই আজি অনলি ৰুটি আৰু লগত টমেট' চ'চ আৰু খাইছিলোঁ অমলেট কাৰণ বনাবলৈ আজি টাইম নহ'লে উঠাও লেট হ'ল গাটোও ভাল নহয় আৰু বনাই থাকিবলৈ ইচ্ছাও নগ'লে সেইকাৰণে ল'ৰালৰিকে এইখিনিকে খাই ল'লোঁ ব্ৰেকফাষ্ট কৰিয়েই কাপোৰখিনি ৰ'দত দিবলৈ লৈছোঁ কাৰণ আজি বাইদেউগৰাকীয়ে আহিব বুলি বহুতখিনি কাপোৰ তিয়াই দিছিলোঁ কিন্তু একো নাই নাহিলে যদিও মই নিজে ধুলোঁ এয়া সকলোখিনি কাম কৰি লৈ পেলাই এনেই অকণমান বহোঁ বুলি চিম্পীৰ ওচৰলৈকে আহিলোঁ তাই চাদৰ এখনত দহি বাটি আছিলে সেয়াকৈ চালোঁহি এয়া এতিয়া কিটচেনলৈ বুলি আহিছোঁ লাঞ্চৰ কাৰণে প্ৰিপেৰেশ্যন ষ্টাৰ্ট কৰি দিওঁ আলহী অহাৰ পাছত কামবোৰ কৰি থাকিলে কথা পতা নহয় আৰু আলহী বুলি কৈছোঁহে আৰু ঘৰৰে হয় এয়া মই বনাবলৈ ষ্টাৰ্ট কৰিছোঁ এতিয়া প্ৰথমে বনাব লৈছোঁ দাহি ভিণ্ডি ফাৰ্ষ্ট টাইম বনাম হা আজি ফাৰ্ষ্ট টাইম ট্ৰাই কৰি চাওঁ বুলি ভাবিলোঁ সদায়নো কিমান ভেন্দি ভাজি খাই থাকিম বা ফ্ৰাই কৰি খাম সেইকাৰণে ভাবিলোঁ আজি দৈয়ো মায়ে ঘৰতে বনাই ৰাখিছিলে সেইকাৰণে বোলো আজি দৈ দি পেলাই মই ভেণ্ডি বনাই চাওঁ কেনেকুৱা হয় এয়া ফাইনেল লুক আছিলে এটা আইটেম ৰেডি হৈ গ'ল তাৰপাছত মই ডাইৰেক্ট চিকেনৰ কাৰণে প্ৰিপেৰেশ্যন আৰম্ভ কৰি দিলোঁ চিকেন বনোৱাৰ আগত আলুটো যদি মই বইল কৰি নিদিওঁ তেতিয়া ডাইৰেক্ট মই ফ্ৰাই কৰি পেলাই এনেদৰে বনাওঁ আৰু মোৰ চিম্পল ৰেচিপি হয় সদায় যেনেকৈ বনাওঁ তেনেকৈ বনাইছোঁ আৰু মই কিয় নাজানো খানা বনাই বহুত ভাল পাওঁ আৰু বেলেগক খুৱাইও ভাল পাওঁ মোক যদি গোটেই দিনটো কিটচেনত সোমাই থকা তুমি এইটো এইটো বনোৱা বুলি কৈ দিয়ে মই বহুত ভাল পাম আৰু মই নিজে টেষ্টিকে বনাই খাই ভাল পাওঁ আৰু মই বেলেগকো টেষ্টি টেষ্টিকে বনাই পেলাই খুৱাই পেলাই মানে বিৰাট ভাল লাগে মোৰ আৰু এইটো একচুৱেলি মই শিকিছোঁ মোৰ মাৰ পৰা মায়েও মানে আগৰ পৰাই খানা বনোৱাত খুব চখ আৰু তেওঁৰ পৰাই শিকি অহা ৰেচিপিখিনি হয় আৰু মাৰ হাতৰ টেষ্টটো বাৰু মোৰ হাতত নুঠে বাট সদায় ট্ৰাই কৰোঁ মাৰ ঠাইলৈ বনাবৰ কাৰণে আৰু ইফালে মই চিকেন বনাই আছোঁ ইফালে শাহুমায়ে বনাই আছে মানে মাছৰ মাথা ফ্ৰাই কৰি আছে জলা ভাজি বনাব এইফালে খানা বনোৱাৰ মাজতে আকৌ মই ডিটক্স ৰিংক খাবলৈ নেৰোঁ কেতিয়াও কাৰণ এইটোৱে বহুত পেটটো চেচা কৰি ৰাখে আৰু স্কিনৰ কাৰণেও বেনিফিচিয়েল হয় সেইটো কাৰণে মই গৰমৰ দিনত ঘৰত থাকিলে ডিটক্স ৱাটাৰ খায়েই থাকোঁ আপোনালোকেও এইটো খাব পাৰে কাৰণ এইটোৱে স্কিনো ভাল কৰে প্লাছ হেল্থো ভালে ৰাখে চ' ফাইনেলি আহি পেলাই পালেহি আলহী মই দেখাম আজিৰ আলহী কোন হয় মোৰ ফ্ৰেণ্ড হয় চাইল্ডহুড ফ্ৰেণ্ড আৰু একেবাৰে একদম আৰু খাচ দ'ষ্ট হয় একেবাৰে ঘৰৰ ওচৰৰ হয় সৰুৰ পৰা আমি একেলগে ডাঙৰ হোৱা হয় এইজনী এইয়া মোৰ দস্তি আৰু এই মই একেলগে ওচৰা ওচৰিকৈ আমাৰ বিয়া হৈছিলে আৰু মই এয়া আৰু আগলৈ চাই থাকিব আজি ওলাই থাকিব তাই ফাৰ্ষ্ট টাইম ওলাইছে মোৰ সেইজনী চিম্পী হৈ আছে আজি ফাৰ্ষ্ট টাইম এয়া মই ভ্লগ বনোৱাৰ পিছত ফাৰ্ষ্ট ওলাইছে খানা অলমষ্ট ৰেডি হৈ গৈছে এইফালে মই পোৰা কল বেচন দি পেলাই ফ্ৰাই কৰিছোঁ আজি কি কি বনাইছোঁ আপোনালোকক দেখাই আছোঁ এয়া দাইল বনাইছে মায়ে বনাইছে এয়া দহি ভেণ্ডি আৰু এইফালে চিকেন গ্ৰেভি আৰু এইফালে তাই থালিখন আৰু মাছ ফ্ৰাই দিছোঁ লগতে পোৰাকল ফ্ৰাই আৰু পাপৰ এনেকৈ চিম্পুলকৈ খুৱাইছোঁ আৰু আৰু বেছি আইটেম বনাব নোৱাৰিলোঁ এইফালে মাহঁত বহিলেই ইফালে তাই অহা নাছিলে কাৰণে তাইক মাতিবলৈ গৈছিলোঁ মই এয়া আমাৰ বাইদেউ আহিলে আৰু আমি এনেদৰে গোটেইখিনি একেলগে বহি পেলাই আজি দুপৰীয়াৰ ভাত সাঁজ খালোঁ আৰু সঁচাকৈ বহুতেই ভাল লাগিলে আমি এতিয়াতো অকলে খাই থাকোঁ সদায় এনেদৰে আলহী আহিলেও মনটো খুবেই ভাল লাগে আৰু সদায় মই ভাত খাওঁতে মোৰ হাজবেণ্ডক কল কৰোঁৱেই এয়া তাক এতিয়া মই কল কৰিছোঁ যে চোৱা আজি কি কি বনালোঁ আৰু কি কি খাইছোঁ কেতিয়াবা নহয় কেতিয়াবা তালৈ মনতো পৰে সেইটো কাৰণে আৰু খাই বৈ আজৰি হৈ এয়া টেবুল চাফা কৰিলোঁ টেবুল চাফা কৰি মেলি আকৌ গৈ পেলাই ড্ৰয়িং ৰুমতে দুইজনী অকণমান বহিলোঁ তাৰপাছত এয়া আমাৰ নিওঁ পোৱালিক চাবলৈ গ'লোঁ ইমান একেবাৰে তাৰ চিঞৰ বাখৰ কিন্তু কি জানেনে আজিকালি সি যে বহুত ঠাণ্ডা হৈছে আগতে তাৰ ইমান উৎপাত আছিলে আজিকালি বহুত ঠাণ্ডা সিফালে

আমি দুজনী মাহঁত নাই মায়ে চিম্পিয়ে গৈছে ভাই মন্দা চাবৰ কাৰণে চ' এতিয়া আমি এনেই কথা চথা পাতি মেলি আৰু থাকিম আৰু ৰিল চিল বনাই ফটো কিবাকিবি কৰি আৰু এইফালে ফ্ৰেছ হৈ লৈছোঁ শুই উঠি পেলাই ভাবিছোঁ দুইজনীয়ে একাপ একাপ চাহ খাই লওঁ আৰু দেউতাও আছে দেউতাকো চাহ একাপ দি লওঁ আৰু নিউকো একপাক চাই আহোঁগৈ কি কৰি আছে দেই মোজা খাইছে আমাৰ নিউ বেয়া ল'ৰা আমাৰ নিয় বেয়া ল'ৰা মোজা হৈছে দিয়া মোজা দিয়া অ দিয়া এৰা এৰি দিয়া এৰা একদম অ গুড বাই আমাৰ এৰি দিলে আমাৰ গুড বাই দেই অ'বাইল পেলাইছা এফালে নিচৰৰ পৰা আহি পেলাই চাহকাপ বনালো বনাই পেলাই দেউতাক প্ৰথমে দি ললো তাৰ পাছত আমি দুজনী এনেদৰে বহি পেলাই খাই ললো চাহ আৰু বিস্কুট ভুজিয়া তেনেকে তাৰপাছত তাই ক'লে তহঁতৰ ফুলখিনিকে চাওঁগে মই বোলো হ'ল এয়া আমাৰ শাহুমাৰ বাগিচা বুলিয়ে ক'ব লাগিব কাৰণ মইতো টাইম নাপাওঁৱেই মায়ে ফুলখিনিত লাগি থাকে আৰু এতিয়া অলপ বেছিকে বাঢ়ি গৈছে ফুলখিনি এতিয়া অকণমান কলম কৰিব হৈছে আৰু কিছুমান ফুল এয়া দুইজনীয়ে একেলগে পূৰা টাইম স্পেণ্ড কৰি আছো আৰু আজি কাৰণ বহুত দিনৰ মূৰত এনেদৰে দুইজনীয়ে পাইছোঁ আৰু সঁচাকৈ খুবেই ভাল লাগিছে আমাৰ দুইজনী এনেকুৱা টাইমটো পাই পেলাই এয়া আমাৰ ফ্লাৱাৰ গাৰ্ডেন মিনি ফ্লাৱাৰ গাৰ্ডেন ফুল চাই মেলি আজৰি হৈ আহি পেলাই মই গা ধুই ফ্ৰেছ হৈ ল'লোঁ ফ্ৰেছ হৈ পেলাই এয়া লৰালৰিকৈ নিৰ কাৰণে খানা বনোৱাত লাগিলোঁ আৰু এফালে মই আটাও মাৰিছোঁ কাৰণ কৃষ্ণাৰ হাজবেণ্ড আহিব গতিকে ভাবিলোঁ ৰুচিকে বনাই দিম আৰু বেলেগতো কি বনাম কাৰণ হাঁহুমাও নাই আৰু মই আছোঁ আৰু কৃষ্ণ আছে তাই কৈছে যে মই হেল্প কৰি দিম তোক মই কৈছোঁ মোক নালাগে মই পাৰিম কৰিব কাৰণ কিটচেনৰ যি কাম হ'লেও আই কেন হেণ্ডেল চ' তাইকো মই মানা কৰিছিলোঁ তাই ঘাপচে আহি গ'ল হা আহি পেলাই থাকিছে তই কেমেৰা কৰি আছ তই ভিডিঅ' কৰি আছ মই বোলো একো নাই তাই অকণমান টাইমৰ কাৰণে ওলাবি গৈছে ইচ ৰাম মই এনেকৈ আছোঁ ইফালে তাই ধুনীয়াকেই আছে কাৰণ তাই এতিয়া অলৰেডি ওলাই আছে যামগৈ বুলি ঘৰলৈ আৰু এয়া মই পূৰা প্ৰিপেৰেশ্যন কৰি আছোঁ একো বিশেষ নবনাওঁ কাৰণ দিনৰ আছিলে চিকেন চ' তাৰ লগতে মই পুৰি দুটামান বনাই দিম বুলি ভাবিছোঁ এনেদৰে আজি বহুত দিনৰ মূৰত তাইৰ লগত কথা পাতি পাতি কাম কৰি আছোঁ আগতে কি হৈ যায় যেতিয়া বিয়া হোৱা নাছিলোঁ তেতিয়া মই অফিচৰ পৰা আহি যিমান ভাগৰ লাগিলেও লাগিলে আধা ঘণ্টাৰ কাৰণে হ'লেও তাইৰ ওচৰলৈ মই যাওঁৱেই আৰু সঁচাকৈয়ে সেইবোৰ দিনৰ কথা বেলেগ আছিলে আৰু এতিয়া তাইৰো এখন সংসাৰ হ'ল মোৰো এখন সংসাৰ হ'ল আমি টাইমো নাপাওঁ কিন্তু তথাপিও অলপ দিনৰ আগত মই তাইৰ ঘৰলৈ গৈ আহিছিলোঁ আৰু সেইকাৰণে তাই মোক অলপ দিনৰ আগত ক'লে যে মই তোৰ ঘৰলৈ যাম দিনটো থাকি পেলাই গধূলি টাইমত গুচি আহিম মই বস্তুতো আহিবি মই যিদিনা অক তোক ক'ম চ' আজি সেয়া সময় মিলাই মেলি মই তাইক মাতিলোঁ আৰু তাইয়ো সেইমতে আহি ওলালেহি আৰু সঁচাকৈয়ে ক'ব গ'লে বহুত ভাল লাগিলে আৰু এয়া আমি দুইজনীয়ে আজি সঁচাকৈ বহুত টাইম পাইছোঁ সেইফালে চব মই ৰেডি কৰি থৈ আহিছোঁ যাতে তাইৰ হাজবেণ্ড অহাৰ লগে লগে মই খাবলৈ দিব পাৰোঁ আৰু এইফালে মই মোৰ দিনৰ কাপোৰখিনি জাপি লৈছোঁ আৰু তাইও ল'ৰালৰিকে ওলাই আছে পূৰা কাৰণ অলমষ্ট ছিক্স থাৰ্টি হৈ গৈছে আৰু তাইৰো এখন ঘৰ আছে এখন সংসাৰ আছে দিয়কচোন সময়মতে যাব পাৰিলে ভাল আৰু চ' এয়া মই মোৰ কামখিনি কৰি লৈছোঁ এইফালে তাই ৰখি আছিলে হাজবেণ্ডৰ কাৰণে মানে মানচৰ কাৰণে তাইৰ হাজবেণ্ডৰ নাম মানস আৰু এইফালে দেউতাৰ লগত বহি লেকচাৰ দি লৈছে আৰু মই পানী এগিলাচ খাই লৈছো এয়া আমি বহু মানে মানচ আহি পালেহি আৰু মই এইফালে পূৰা ৰেডি কৰি দিলোঁ খানা টেবুলত লগাই দিলোঁ তাইক ক'লোঁ তইও খাই লও দেউতাকো লগতে দি দিলোঁ আৰু তেনেকুৱাতে আমাৰ মা আৰু চিম্পী আহি পালেহি আৰু এইফালে আমাৰ নিয়োগ দেখিছে তাহাঁতি খাই থকাৰ কাৰণে মানে ডিষ্টাৰ্ব কৰি আছে পূৰা এয়া আৰু মায়ে তাক পিটিব খুজিছে কিন্তু নিপিটে আৰু মানে ভয় খুৱায় সদায় এয়া খাই বৈ আজৰি হৈ আমি সকলোৱে বহি লৈ অকণমান কথা পাতিলোঁ আৰু তাৰপাছতে দুয়োটাৰে যাব হ'ল এয়া ধুনীয়াকৈ দুয়োটাকে মই বিদায় দিলোঁ আকৌ আহিবি বুলি কৈছোঁ তাইও কৈছে তইও টাইম মিলাই পেলাই যাবি একচুৱেলি অহা যোৱা কৰি থাকিলে চবৰে মৰমবোৰ থাকে দিয়কচোন তেওঁলোকক বিদায় দি লৈ আকৌ মই মোৰ কামত লাগি গ'লোঁ মই কাপোৰ দুযোৰমান বনাই আছোঁ কেনেকুৱা আউটকেম হয় নাজানো কিন্তু বনাই আছোঁ মই একেবাৰে ফাইনেল লুকটো মই আপোনালোকক পিছত এটা ভিডিঅ' থ্ৰু দেখাম এয়া ডিনাৰ কৰি মেলি আজৰি হ'লেও ক্লিপখিনি লোৱা নহ'লে ডিনাৰ কৰি আকৌ গাখীৰখিনি গৰম কৰিব থাকি গৈছিলে সেইখিনি মই এয়া গৰম কৰি লৈছোঁ এতিয়াও মই কামে কৰি আছোঁ অলপ মোৰ নিজৰ কাম আছে আৰু মাজতে মই পাহৰিয়ে থাকোঁ যে মই গেন্দুৰ ভিডিঅ' বনাই আছোঁ কাৰণ মই ইমান পাৰফেক্ট ব্লগাৰ নহয় এনেই কি কি কৰি থাকোঁ সেইখিনি দেখাই থাকোঁ আৰু এতিয়া আকৌ গাপচে মনত পৰিলে যে অঁ মই ভিডিঅ' ক্লিপ লৈ আছোঁ নহয় আকৌ এটা লৈ দিওঁ বুলি আৰু সেইকাৰণে আকৌ এটা ভিডিঅ' ক্লিপ লৈছোঁ এতিয়া মই কাম কৰি আছোঁ আৰু আপোনালোক বহুতে মোক সোধে যে মই মুখত কি লগাওঁ আৰু গ্ল' পৰে কিহৰ কাৰণে মই এইকেইদিনতে এটা ভিডিঅ' দিম মই এটা হোম ৰেমেডি ইউজ কৰি আছোঁ যিটো আপোনালোকে ইউজ কৰিব পাৰিব সেইটো মই অতি সোনকালে মোৰ শ্বৰ্ট ভিডিঅ' হিচাপে মই মোৰ ইউটিউব চেনেলত প'ষ্ট কৰিম আপোনালোকে চেক কৰি ল'ব পাৰিব এতিয়া অলম'ষ্ট বাৰটা বাজিলে আৰু মই এতিয়ালৈকে হোৱা নাই কাৰণ মোৰ কিছুমান কাম আছে সেইখিনি মই কমপ্লিট কৰি পেলাইহে হ'ম ভাবিলোঁ যে আজি দিনটোৰ ভিডিঅ'টো দিছিলোঁ যেতিয়া এণ্ডিংটো মই কৰিয়ে দিওঁ আৰু আজিৰ দিনটোত মই কি কি কৰিলোঁ আৰু কোন আহিছিলে সেই সকলোখিনি দেখুৱালোঁ যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব আৰু আগলৈ মই কি ভিডিঅ' দিম সেইটো আপোনালোকে কমেণ্ট কৰি জনাব আৰু যদি আপোনালোকে আজি মোৰ ফাৰ্ষ্ট ভিউৰ হয় তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তেতিয়া মই আগলৈ আৰু কি কি ভিডিঅ' দিম সেই সকলোখিনি আপোনালোকে দেখি থাকিব চ' আজিৰ ভিডিঅ'টো ইমানেই আছিলে থেংক ইউ গুড নাইট বাবাই